ভিউয়ার্স, ওয়েলকাম টু মাই চ্যানেল স্মার্ট মুভ। ঘৰ মানুহখিনিয়ে কিন্তু মোক কৈ আছে যে ভুটি খাই খুব আমনি লাগিছেগৈ। চ' মই ভাবিলোঁ আজি তেওঁলোকক এটা পৰাঠা ট্ৰাই কৰোৱা যাওঁ। তো এই মোগলাই পৰাঠা, এই ৰেচিপিটো বহুত ইজি হয়, মাত্ৰ সঠিকভাৱে যদি আপুনি বনাব পাৰে এইটো বহুত টেষ্টি হৈ উঠিব। ঘৰৰ মানুহে খাই চবেই বহুত ভাল পালে, মোৰ ছোৱালীজনীও খাই বহুত ভাল পালে। তো মই ভাবিলোঁ এই ৰেচিপিটো আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আহকচোন চাওঁ কিদৰে আমি বনাব পাৰোঁ এই মোগলাই পৰাঠা। ময়দাৰে তৈয়াৰী কেইটামান লাডু লৈ লৈছোঁ। চাওকচোন কিমান কোমল হৈছে লাডুকেইটা। পিঁয়াজ বিলাহীৰ সৈতে কণীৰ এটা ভুজিয়া তৈয়াৰ কৰি লৈছোঁ। এতিয়া আমি যিখিনি পৰ্চনত লাডুটো বেলিম সেই জেগাডোখৰত অলপমান তেল লগাই ল'ম। তেল লগাই ল'লে আপোনাৰ বেলিবৰ কাৰণে সুবিধা হ'ব। তাৰপাছত আমি তাত বেলিবলৈ ষ্টাৰ্ট কৰিম। ঘূৰণীয়া নহ'লেও একো চিন্তা কৰিব নালাগে, আপুনি যিমান পাৰে বস্তুটো মিহিকৈ বেলিবলৈ চেষ্টা কৰিব আৰু চাব যাতে ছাইডৰ পৰ্চনকেইটা মিহি হয়। আমাৰ বেলা প্ৰায় হৈ গৈছে, এতিয়া আমি ইয়াত ফিলিংটো দিম, যিটো আমি অলৰেডি কণী বিলাহীৰে প্ৰস্তুত কৰি থৈছোঁ। সেই ফিলিংটো এতিয়া আমি ইয়াত মাজতে দিম। অলপ বহলাই দিব। ওপৰত কাটি থোৱা কেঁচা পিঁয়াজ দিম। এতিয়া এটা এটাকৈ ছাইডৰ আমি দাঙি আনি ইয়াৰ ওপৰত দেখুওৱাৰ দৰে আমি ধুনীয়াকৈ ৰাখি দিম। আকৌ ইটো ছাইডৰ পৰা আনি আমি তাৰ ওপৰত ৰাখিম। ছাইডকেইটা আমি অলপমান হেঁচি দিম যাতে বস্তুটো আঠাৰ দৰে লাগি ধৰে। বাকী দুটা পৰ্চনো আমি আনি এনেকৈ দেখুওৱাৰ দৰে আমি হেঁচি দিম। হেঁচি দিলে কি হ'ব, বস্তুটো আঠাৰ দৰে লাগি ধৰিব আৰু ভিতৰত যিখিনি ফিলিং আছে সেইখিনি ওলাই নপৰিব। ছাইডৰ যিখিনি এক্সট্ৰা পৰ্চন আছে সেইখিনি আমি এৰুৱাই দিব পাৰোঁ। এয়া চাওক, আমাৰ ধুনীয়াকৈ পৰাঠাটো ৰেডি হৈছে। নেক্সট আমি এতিয়া পৰাঠাটো ভাজিব লাগিব। এতিয়া এখন কেৰাহীত অলপ সৰহকৈ ৰিফাইণ্ড তেল লৈ সেইখিনি গৰম হ'বলৈ দিম। যেতিয়া তেলখিনি গৰম হ'ব তাৰ পাছত আমি আমাৰ বনাই থোৱা পৰাঠাকেইটা এটা এটাকৈ ভাজিবলৈ ষ্টাৰ্ট কৰিম। ভাজি থাকোঁতে মাজে মাজে চেক কৰিব যাতে আপোনাৰ পৰাঠাটো প্ৰত্যেকটো ছাইড ভালকৈ সিজিছে। মেইনলি আপুনি কৰ্ণাৰ্ছকেইটা চাব, তাত সিজোতে অকণমান সময় লয়। সেইকেইটা আপুনি অকণ সিঁচি দিব যাতে সহজভাৱেই বস্তুটো সিজিব পাৰে।